दिल का दरिया बह ही गया राहों में यूं বস্তুটো বুজি পোৱা নাই আকৌ কোৱাচোন। মানে মানে মই কৈছো শুনা, দাঁতটো ই কৰি দিয়া। তোমাৰ দাঁতটো কেনেকৈ সৰি গ'ল? কেনেকৈ সৰিলে দাঁতটো? তাৰপিছত তোমাৰ দাঁতটো যে সৰি যায়, তুমি যে কৈছা গাৰুৰ তলত ভৰাই থ'লে এইটো পৰি এটা আহি পেলাই গাৰুটো লৈ যায়, দাঁতটো লৈ যায়, আকৌ সোণৰ দাঁত এটা দি দিয়ে। মানে কেনেকৈ হয় দাঁতটো? কি তাৰপিছত সেইকাৰণে তুমি যে ডক্টৰক কৈছিলা ছাৰ মোক দাঁতটো দিয়ক, দাঁতটো মোক লাগে, মোৰ দাঁতটো বিছনাৰ তলত ভৰাই থৈ দিম, তাৰপৰা ডক্টৰে ক'লে মোৰ ডাষ্টবিনত ভৰাই থৈ দিলোঁ, তেতিয়া মনটো বেয়া লাগিছিলে নেকি? তাৰপিছত তুমি দাঁতটো অনা হেঁতেন কি গাঁৱৰ তলত ভৰাই থলা হেঁতেন নেকি? তাৰপিছত কি পৰিজনী আহি লৈ যাব নেকি? তাৰপিছত কি বীজ পূৰা কৰি দিব? স্বপ্নাটো সঁচা কৰি দিব। তাৰপিছত তোমাৰ নেক্সট টাইম মই ডক্তৰৰ ওচৰত গ'লে তোমাৰ দাঁত এতিয়া আৰু চাওঁ ই কৰি দিয়াচোন, আৰু বেলেগ দাঁত যদি গুচি যায় মানে সৰি যায় তেতিয়া মই ডক্তৰৰ ওচৰত গ'লে তেনেকৈ কৈ দিম, দাঁতটো ৰাখি দিব কম দেই। লৈ আহিবা নেকি দাঁতটো? এতিয়া কি বনাইছে এইটো?